দলগত গুন্ডাগিরি। টোলগেট কর্মচারীক গুলিওয়ার ভাবুকি। পিস্তল দেখুয়ায় উদ্ভণ্ডালি। দবকার টোলগেটত আতঙ্ক। এই দৃশ্য বৃহস্পতিবারৰ। এয়া হোজাই জিলাৰ দবকাৰ টোলগেট। টোলগেটত টোল দিবলৈ এই ধৰণে শাৰী পাতিছে বাহনে। এইখন এখন বগা ৰঙৰ এল্ট'। এই এল্ট' বাহনখনৰ পিছত আছে এখন ক'লা ৰঙৰ স্কৰপিঅ'। টোলগেটৰ কৰ্মচাৰীয়ে কথা পাতি আছে এল্ট'খনৰ চালক তথা আৰোহীৰ সৈতে। তাৰ পিছতেই হঠাৎ ক'লা ৰঙৰ স্কৰপিঅ'খনৰ পৰা নামি আহিছে এইজন লোক, আৰু লোকজনৰ হাতত উদ্যত মাৰণাস্ত্ৰ। এটা পিষ্টল দেখুৱাই গুলিওৱাৰ ভাবুকি দিছে টোলগেটৰ কৰ্মচাৰীক। আৰু এই সমগ্ৰ দৃশ্য বন্দী হ'ল চিচিটিভি কেমেৰাত। পুনৰ চাওক সেই দৃশ্য, কিদৰে ক'লা ৰঙৰ এইখন স্কৰপিঅ'ৰ পৰা হাতত পিষ্টল লৈ গুলিয়াবলৈ উদ্যত হৈছিল এই ব্যক্তিজন টোলগেটৰ কৰ্মচাৰী। আচলতে বৃহস্পতিবাৰে দবকাৰ টোলগেটত কি হৈছিল শুনক টোলগেটৰ কৰ্মচাৰীৰ মুখেৰে। আইডি এখন দেখাইছে আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ। তেতিয়া আমি কৈছোঁ ছাৰ এইটোতো হেৰি নাই, আমাৰ ইয়াত এক্সামটেড নাই, আমি এইটো ফ্ৰী এৰিব নোৱাৰোঁ। তেখেতে আমাৰ লগত এগ্ৰিমেণ্ট কৰি আছে। পাছত হেৰি আমি তেখেতক আইডিখন লৈ পেলাই কৈছোঁ ছাৰ আপুনি গাড়ীখন ছাইড কৰি লওক, পিছৰ গাড়ী অসুবিধা হৈ আছে। তেখেতে গাড়ীখন ছাইড কৰিছে আৰু পিছত যিটো স্কৰপিঅ' আছিল বেলেগ কালাৰৰ, সেই গাড়ীখনৰ পৰা এজন মানুহ ওলাই পেলাই টিচিৰ লগত কিবা এটা কথা পাতিছে। যেতিয়া মই ৰাস্তাটো ক্লিয়াৰ কৰি দিছোঁ তেতিয়া তেখেতে পিষ্টল এটা ওলাই কৈছে তহঁতক, গালি এটা দি পেলাই কৈছে তহঁতক গুলিয়াই মাৰিম, গুলিয়াই মাৰিব লাগিব, কৈ পেলাই গাড়ীত উঠিছে। আমি ৰাস্তাত উঠি দিছোঁ, তেওঁ ওলাই গৈছে। আৰু এইদৰে য'তে ত'তে এতিয়া একাংশই ভি ভি আই পি ৰাজ দেখুৱাবলৈ গৈ এইধৰণে গুণ্ডাগিৰি কৰাত লিপ্ত হৈছে। পিছে কোন এই গুণ্ডা? কিয় তেওঁ টোল টেক্স দিব নিবিচাৰে? কাৰ আশীৰ্বাদত এইধৰণে পিষ্টল দেখুৱাই টোলগেটত কৰ নীতি পাৰ হৈ যাবলৈ বিচাৰিছে এইজন গুণ্ডাই? সমগ্ৰ ঘটনা সন্দৰ্ভত এতিয়া আৰক্ষীয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব সেয়াহে লক্ষণীয় হ'ব। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।